মনত আছেনে আপোনাৰ ডাকৰ বচন, লোভেই পাপ পাপেই মৃত্যু? কিন্তু সেই বচন এতিয়া সলনি হ'ল। এতিয়া লোভে পাপ নহয়, লোভে উন্নতিৰ মূল। জীৱনত উন্নতি লভিবলৈ হ'লে মানুহ লোভী হ'ব লাগে। পিছে ৰ'ব, এয়া আমি কোৱা নাই, ইউনিভাৰ্চেল ট্ৰুথ, চিৰ সত্য। গতিকে আপোনালোকে বুঢ়া বয়সলৈকে সেইটো কাৰোবাৰ লগত খুদি থাকিলে হ'ল। লোভৰ নতুন ব্যাখ্যা বিধানসভাৰ অধ্যক্ষৰ। বিদ্যুৎ মাচুল বৃদ্ধি নহবলৈ ফেন বন্ধ কৰি গছৰ তলত জিৰণি ল'বলৈ যি অদ্ভুত পৰামৰ্শ দিছিল, তাৰ পিছতে এইবাৰ লোভৰ নতুন ব্যাখ্যা দিলে। আৰু সেইটো যদি কৰিব লাগে, তই ইনকাম কৰিবই লাগিব, কষ্ট কৰিবই লাগিব। সেইকাৰণে আজিকালি লোভ লাগে, আৰু লোভে উন্নতিৰ মূল। যদি লোভ নাথাকে, এ মোৰ হ'ব দে। 39-40 ডিগ্ৰী তাপমাত্ৰাত গৰমে মূৰত ধৰিছে মানুহৰ। বিকাশৰ নামত এফালৰ পৰা গছ কাটি হৈছে তহিলং, তাত আকৌ কাম নোহোৱা একাংশ মানুহেহেনো তেওঁৰ মন্তব্যত ব্যস্ত। উৎকট গৰমত দহি থকাৰ সমান্তৰালভাৱে ৰাজ্যবাসী দহিছে দৈমাৰীৰ মন্তব্যত। আমি আমাৰ গাঁওখনত মাজে সময় ঘৰৰ ভিতৰত এচি আৰু ফেনত নাথাকি পালে বাহিৰত থকা গছৰ তলতো আমি বহিব পাৰোঁ নেকি, যাৰ পৰা 1-2 ঘণ্টা কাৰেণ্ট আমি ব্যৱহাৰৰ পৰা ছেভ কৰিব পাৰোঁ আৰু আমাৰ বিলটো তাৰ পৰা অলপ কম হ'ব পাৰে। ইউনিভাৰ্চেল ট্ৰুথ, চিৰ সত্য। গতিকে আপোনালোকে বুঢ়া বয়সলৈকে সেইটো কাৰোবাৰ লগত খুদি থাকিলেই হ'ল যে চিৰ সত্যটো সেইটো, তুমি যদি তোমাৰ মতে এটা নিজস্ব মেনেজমেণ্ট নাথাকে, তো চব বস্তুৱে তোমাক ক্ষতি কৰিব। মটৰচাইকেল আছে বুলি যদি ৰাতিপুৱাৰ পৰা আনৰ দুৱাৰে দুৱাৰে মটৰচাইকেল চলাই ঘূৰি থাকে, কিমান তেল কনজামশ্যন হ'ব? গতিকে তুমি যদি নিজে নিজৰ মানে অৱস্থাটো চাৰিফালে যদি এডজাষ্ট কৰিব লাগে, নিজস্ব এটা মেনেজমেণ্ট থাকিব লাগে। গতিকে সেইবোৰ কথা কাকো ইনচাল্ট কৰি কোৱা নহয়, বেলেগৰ কাৰণেও কোৱা কথা নহয়। আজিকালি ছ'চিয়েল মিডিয়া, ইণ্টাৰনেট চবেই শুনিব, চবে জানিব, বিভিন্ন মানুহে বিভিন্ন কথা কৈছে। গতিকে যাৰ একো কাম নাথাকে, এই মানুহ তাতেই ব্যস্ত থাকিব, ভালেই হ'ল। এই মানুহখিনিৰ মনত কিবা কিবি চিন্তা, বেয়া চিন্তা উদয় হ'লেই হয়, কমচে কম বিশ্বজিৎ দৈমাৰীৰ গছে তলত থকা কথাটো যিটো কাৰোৰ কাৰণে অপকাৰ হ'ব নোৱাৰে। অধ্যক্ষগৰাকীৰ মন্তব্যৰ পাছতেই ৰাজ্যজুৰি কেনে প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'ব, সেয়া হ'ব লক্ষণীয়। বাইহাটা চাৰিআলিৰ পৰা গৌতম ডেকাৰ ৰিপৰ্ট, টাইম 8।